হয় নিশ্চয়কৈ চাওক, বানে বিধ্বস্ত করিলে ৰঙামাটিৰ বৃহত্তৰ অঞ্চল, আৰু বান শুকুৱাল কিন্তু এতিয়াও দুৰ্দশা কমা নাই গঞা ৰাইজৰ। মই উপস্থিত আছোঁ মঙলদৈ সমষ্টিৰ বিধানসভা সমষ্টিৰ ধনখুন্দা উপস্থিত আছোঁ, আৰু এই ধনখুন্দাৰ যি পৰিৱেশ, সেই সামগ্ৰী পৰিৱেশ মোৰ সহযোগী আছে, সহযোগী দেখাবলৈ অনুৰোধ কৰাম। এয়া হ'ল বানে বিধ্বস্ত কৰা এটি ঘৰ। এই ঘৰটিতে যে এই কেমেৰা সহযোগীক মই দেখাবলৈ অনুৰোধ জনাম। এই ঘৰটো সম্পূৰ্ণৰূপে এতিয়া ভাঙি চুৰমাৰ হৈ গৈছে, তছনছ হৈ গৈছে সম্পূৰ্ণৰূপে। থাকিবলৈ এটুকুৰা এতিয়া ঠাইৰ অভাৱ হৈছে, সেইকাৰণে তেওঁলোকে নিজৰ ঘৰতে চোতালতে এওঁলোকে তিৰপাল টানি এইদৰে বসবাস কৰিব লগা হৈছে। ভিতৰৰ পৰিৱেশ যদি সম্ভৱ হয়, ভিতৰৰ পৰিৱেশ মোৰ সহযোগীক দেখাবলৈ অনুৰোধ জনাইছোঁ। এয়া হ'ল ধনখুন্দাৰ অঞ্চলৰ এটি গাঁও। এই গাঁৱতে বানপানী কমিল কিন্তু কমা নাই। এইসকল গঞা ৰাইজৰ যিখিনি অসুবিধা, সেই অসুবিধা এতিয়ালৈ কমা নাই। এইদৰে দুটাকৈ বিচনা পাতি ইয়াতে থাকিব লগা হৈছে, চোতালৰ মাজত থাকিব লগা হৈছে এইসকল লোক। ইয়াতে এই ঘৰটিতে আছে এটি বিশেষভাৱে সক্ষম এজনী ছোৱালীও আছে, সেই ছোৱালী একেলগে ইয়াতে বসবাস কৰিব লগা হৈছে, কিয়নো যি ৰঙামাটি অঞ্চল, সেই ৰঙামাটি অঞ্চল সম্পূৰ্ণৰূপে প্লাৱিত কৰিছিলে, বানপানীয়ে এক তাণ্ডৱৰ সৃষ্টি কৰিছিল ৰঙামাটি অঞ্চলত। আৰু মোৰ সহযোগী আছে, সহযোগী সম্পূৰ্ণকৈ যি সম্পূৰ্ণ দৃশ্য, সেই দৃশ্য ইতিমধ্যে দেখুৱাই আছে, যে ধনখুন্দা বৰঠিয়াবাৰী সৰু ঠেকেৰাবাৰীকে ধৰি সম্পূৰ্ণ যি গাঁও, সেইসমূহ গাঁও ইতিমধ্যে প্লাৱিত হৈছিল। স্থানীয় যি লোক আছে তেওঁলোকৰ পৰা জানিবলৈ যত্ন কৰিম, আৰু ঘৰৰ আইতাগৰাকী আছে তেওঁৰ পৰা জানিবলৈ যত্ন কৰিম। আহকচোন আইতা, এইফালে আহক। আপোনাৰ নামটো ক'ব, ধৰিব নালাগে। আপোনাৰ ঘৰ ধনখুন্দা। কেনেকুৱা অৱস্থা এতিয়া আপোনালোকৰ ঘৰৰ? আমাৰ এতিয়া অৱস্থা একদম বেয়া। বানপানী আছে, বিৰাট সহায় নিছে, ঘৰ দুৱাৰ ভাঙি দিছে, চোতালে ধাৰ কৰিছে, থাকিবলৈ অসুবিধা হৈছে। মথাউৰিলৈ গৈছোঁ, তাৰপৰা আজি চাৰিদিনমান হ'ল ঘৰত আহিছোঁ। কিমান সামগ্ৰী আছিল ঘৰৰ ভিতৰত আপোনালোকৰ? সামগ্ৰী বহুত আছিলে, বহুত আছিলে। এতিয়া ক'ত আছে আপোনালোকে? ঘৰটো ভাঙা আমি দেখিবলৈ পাইছোঁ, এতিয়া ক'ত আছে? এতিয়া চোতালতে আমি আছোঁ। কেনেকৈ আছে? ৰাতি কেনেকৈ থাকে ইয়াতে? ৰাতি তিৰপালৰ তলতে থাকোঁ। বৰষুণ দিলে? বৰষুণ দিলে কালি শাস্তি হৈছে, চব পানী কাপোৰ ভিজিছে, ধুমুহা মাৰিছে, তিৰপাল এনেকৈ গুচাই লৈছি। আৰু তাৰ কি কৰিবি আৰু, ৰ'দ দিনতে আকৌ পিছত মিলি দিছোঁ আৰু। সেনেকুৱা আছে। খোৱা লোৱা কি খাইছে আপোনালোকে? খোৱা লোৱা ৰাইজে সহায় কৰিছে, চৰকাৰৰ পৰা এইবিলাকে সহায় কৰিছে, চাউল পাত দি আছে, এতিয়াও দালি চাউল চব সমস্ত দিছে, সহায় কৰিছে। এতিয়া আপোনালোকৰ থকাৰ ঘৰ নাই, কি ক'ব চৰকাৰক, কিবা ক'ব নেকি আপুনি? এতিয়া চৰকাৰৰ আমি আৰু তেওঁলোকে যদি আমাক সহায় কৰিব পাৰে, তেতিয়াহ'লে আমি বাচি যাম আৰু। হয় নিশ্চয়কৈ, এটি ঘৰৰ কাৰণে আবেদন কৰিব এইসকল গঞা ৰাইজে, কিয়নো যি ৰঙামাটিৰ বৃহত্তৰ অঞ্চল আছিল, সেই বৃহত্তৰ অঞ্চল ইতিমধ্যে সম্পূৰ্ণৰূপে জলমগ্ন হৈ পৰিছিল। আৰু তাৰপিছতে কিন্তু ইয়াৰ পৰাই যি মাথাউৰি আছে, সেই মাথাউৰিত আশ্ৰয় ল'ব লগা হৈছিল। আৰু দাদা, আপোনাৰ পৰা জানিবলৈ যত্ন কৰিম, কিমান দিন আছিলে আপোনালোকে মাথাউৰিত? মাথাউৰিত 15 দিন। এতিয়া পানী কমিলে, এতিয়া আপোনালোকৰ ঘৰত আহিছে, দেখিবলৈ পাইছে যে আপোনালোকৰ ঘৰ সম্পূৰ্ণৰূপে ভাঙি গৈছে, কি ক'ব? এতিয়া বানপানীয়ে ভাঙি দিলে, এতিয়া নিজে মানে চৰকাৰে সহায় কৰিলে বনাব পাৰিম আৰু, নহ'লে নিজে বনোৱা টান হ'ব। কাৰণ ইয়াত যিটো বানপানী কূপ হৈছে, এইটো বাঁহৰ ঘৰ বনাই থাকিলেও অসুবিধা হৈ যাব ইয়াৰ পিছত। এতিয়া ক'ত আছে আপোনালোকে? এতিয়া বৰ্তমান চোতালতে তম্বু তুনি আছে। চৰকাৰক কিবা জনাব নেকি? চৰকাৰক দিয়া আমাক এতিয়া সহায় কৰি ঘৰটো বনাই দিব লাগে, যিখিনি বানপানীত মানে হেৰি ক্ষতিগ্ৰস্ত হৈছে ঘৰবিলাক। ঠাইখিনিৰ নাম কি? এইখিনি বৰঠেকাবাৰী গাঁৱত ধনখুন্দা খণ্ড হিচাপে ধনখুন্দাপাৰা। হয় নিশ্চয়কৈ, ক'বই লাগিব যে এটা কথা, যে শাকতোলা মাথৰে বাৰণীয়া পানীয়ে সম্পূৰ্ণ যি ৰঙামাটি অঞ্চল, সেই সম্পূৰ্ণ ৰঙামাটি অঞ্চল প্লাৱিত কৰিছিল। আৰু প্লাৱিত কৰাৰ পিছতে যিসমূহ ৰাইজ আছে, সেইসমূহ ৰাইজ স্থানীয় যি মাথাউৰি আছে, সেই মাথাউৰিত আশ্ৰয় ল'ব লগা হৈছিলে। কিন্তু তাৰপিছত পানী কমিল, কিন্তু পানী কমাৰ পিছত যি তেওঁলোকৰ যি দুৰ্দশা, সেই দুৰ্দশাৰ অৱস্থা এতিয়াও কমা নাই। দেখিবলৈ পাইছোঁ যে মঙলদৈ ধনখুন্দা অঞ্চলত এটি তিৰপালৰ তলত তেওঁলোকে সহবাস কৰিব লগা হৈছে। আৰু এইদৰে কিমান দিন থাকিব এইসকল ৰাইজ, সেয়া হ'ব এক প্ৰকাৰৰ লক্ষণীয় বিষয়। মঙলদৈৰ পৰা মই পংকজ চৰকাৰ, মাই নিউজ নৰ্থ ইষ্ট।